ভিজিলেন্সৰ নজৰত পৰিছে বিধায়ক কমলাক্ষ দে পুৰকায়স্থ এখন পুৰণি চাহ বাগিচা ক্ৰয় কৰাৰ পিছতে এতিয়া ভিজিলেন্সৰ নজৰত পৰিছে বিধায়ক কমলাক্ষ দে পুৰকায়স্থ কিন্তু কি কাৰণত ভিজিলেন্সে কমলাক্ষ দে পুৰকায়স্থক নজৰত ৰাখিছে সেই বিষয়ে আমি আপোনালোকক জনাম কৰিমগঞ্জৰ এখন পুৰণি বাগিচা ক্ৰয় কৰিছিল বিধায়ক কমলাক্ষ দে পুৰকায়স্থ সহ আন চাৰিজন তেওঁৰ সহযোগীয়ে আৰু তাৰ পিছতে একাংশ লোকে অভিযোগ উত্থাপন কৰিছিল যে অনৈতিকভাৱে বা নিয়ম সংগত নোহোৱাকে তেওঁলোকে বাগিচাখন ক্ৰয় কৰিছিল যাৰ বাবে সিএম ভিজিলেন্সে এই বিষয়ত এটা 10 জনীয়া দল প্ৰেৰণ কৰি কৰিমগঞ্জত অভিযান চলাইছিল আৰু সেই অভিযানত কেবাজনো লোকক জেৰা কৰিছিল আৰু তেওঁলোকৰ পৰা তথ্য বিচাৰিছিল আৰু এই পৰ্যন্ত আমাৰ হাতলৈ অহা তথ্য অনুসৰি এই সম্পৰ্কত সিএম ভিজিলেন্সে তদন্ত চলাই আছে যদিহে অনিয়মৰে যদি বাগিচাখন ক্ৰয় কৰা বুলি প্ৰমাণিত হয় তেনেহলে সিএম ভিজিলেন্সৰ ফালৰ পৰা বিধায়ক কমলাক্ষ দে পুৰকায়স্থৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ সম্ভাৱনা আছে আৰু এই মুহূৰ্তত আমাৰ হাতত পৰা তথ্য অনুসৰি কৰিমগঞ্জৰ বিধায়ক কমলাক্ষ দে পুৰকায়স্থৰ চাৰি সহযোগীক তলব কৰা হৈছে ভিজিলেন্সলৈ আমি কৈছো যে আমি আদৰণি জনাইছো আমি পাঁচজন হনাতনি মিলি কেনে এই বগানটো কিনিছিল তে মুখ্যমন্ত্রী সদায় কৈ থাকে হনাতনি হনাতনি কৈ থাকে হনাতনি সভ্যতা হয় আমি পাঁচজন হনাতনি মিলি কেনে 3 কোটি টাকার একটা বাগান করেছিল মই একলে কিনিব নোৱাৰি ইটো যদি এনকোয়াৰি হয় যদি মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ যেটোৰ উপৰ এনকোয়াৰি এটা হব লাগে হব নোৱাৰি নহয় ইটো কাৰণে আজি আমি হৰু মানুহ আপোনালোকে সিএম ভিজিলেন্স লগাইছে আৰু 10টা সিএম ভিজিলেন্স লগাই দক আমাৰ মুখটো বন্ধ কৰিব নোৱাৰিব ভিজিলেন্সৰ 10জনীয়া এটা দলে প্ৰমোদনগৰ স্থিত বাগানখনত উপস্থিত হৈ কেবাজনো কৰ্মচাৰীক জেৰা কৰাৰ পিছত মুঠ 4 জনক তলব কৰিছে আৰু অচিৰা হয়তো গোচৰ ৰুজু কৰা হ'ব আৰু এই সম্পৰ্কত যেতিয়া আমি জানিব পাৰিছিলো যে কি কাৰণে আসলতে ভিজিলেন্সৰ দল তালৈ যাবলগীয়া হ'ল বহু লোকে অভিযোগ আনিছিল যে অনিয়মৰ আশ্রয় লৈ বাগানখন লছত চলি থকা এখন লোকসানত চলি আছিল সেই বাগানখন তেওঁলোকে চাৰিজনে কিনিছিল আৰু এই বাগানখনত কমলাক্ষ দে পুৰকায়স্থৰ সৈতে আছিল কেবাজন সহযোগী কিশোৰ দাস সুমন ধৰ অলকাশ দাস আৰু ৰাতুল লেপ নামৰ এই চাৰি সহযোগীক ইতিমধ্যে সিএম ভিজিলেন্সে সোধাপোছা কৰিছে আর এই সম্পর্কত বহুখিনি তথ্য লাভ করেছে কিন্তু অভিযোগ যদি সত্য প্রতিপন্ন হয় তেনেহলে নিশ্চয়কৈ বিধায়ক কমলাক্ষ দে পুৰকায়স্থৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিব সিএম ভিজিলেন্সে ইতিমধ্যে নীলাম বজাৰ আৰক্ষী থানাত কেবাজনো বাগানখনৰ কৰ্মচাৰীক নি সোধাপোছা চলাইছিল কেনেকৈ কাৰ পৰা বাগানখন ক্ৰয় কৰিছিল আৰু বাগান ক্ৰয় কৰোঁতে কিমান টকাৰ লেনদেন হৈছিল বা আনুষঙ্গিক যি তথ্যৰ প্ৰয়োজন হয় প্ৰাথমিক তদন্তত তেওঁলোকে সিএম ভিজিলেন্সৰ দলে बागानत उपस्थित हो बागानर कर्मचारी तथा परिचालक सह सकलोके जरा चलाइसिल। मुझको पूछा जो आप मेरा पूछा क्या आप क्या करते हैं मैंने पूछा बोला है मैनेजर हूँ मैं यहाँ और बागान कितना हेक्टर का है कितना में लिया है मैंने बोला वो तो मैं जानता नहीं तो कौन कौन आदमी लिया है उन लोग का नाम बोला मैनेजर जो है अभी बागान का जो प्रोडक्शन बंद है बाकी सब कुछ प्लकिंग तो हो ही रहा है मैंने ये मैन्युफैक्चरिंग यहाँ पर नहीं हो रहा है दूसरा बागान में हम लोग को पत्ती बेचना पड़ता है वो पत्ती बेच के वर्कर लोग का पैसा देना पड़ता है नीलाम बजार थानालय माति अना হৈছিল তেওলোকক আৰু তাৰ পিছত জেৰাৰ পিছতে চাৰিজনকৈ কমলাক্ষ দে পুৰকায়স্থৰ সহযোগীক তলব কৰা হৈছে সিএম ভিজিলেন্সলে যদিহে প্ৰমাণ লাভ কৰে অনিয়মৰে বাগানখন ক্ৰয় কৰাৰ কথা তেনেহলে নিশ্চয় বিপদে মুৰদাঙি উঠিব বিধায়ক কমলাক্ষ দে পুৰকায়স্থৰ কাৰণ কমলাক্ষ দে পুৰকায়স্থৰ লগতে আন চাৰিজন লোক ইয়াত জড়িত হৈ আছে আৰু এজন বিধায়কে এনে ধৰণে অনিয়মৰে বাগান ক্ৰয় কৰা বিষয়টো একাংশ লোকে অভিযোগ দাখিল কৰিছিল তেওঁলোকে হয়তো কিছু কথা তথ্য লাভ কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত সিএম ভিজিলেন্সৰ দলে অভিযান চলাইছিল আৰু অভিযানৰ অন্তত সোধাপোছাৰ পিছত তলব কৰিছিল এতিয়াও সেই অভিযান চলি আছে এই সম্পৰ্কত তদন্ত চলি আছে কাৰণ ইয়াৰ বিৰুদ্ধে যি অভিযোগ অনা হৈছে বাগানখন অনিয়মৰে ক্ৰয় কৰা বুলি সেই অভিযোগৰ বাবে প্ৰয়োজন হওয়া তথ্য সংগ্ৰহ কৰে আছে সিএম ভিজিলেন্সৰ দলে বহুকেজন লোকক সোধাপোছা চলাইছে যি সময়ত বাগানখনৰ পৰিচালকক সোধাপোছা চলাইছিল তেওঁ কিন্তু এই সম্পৰ্কত কোনো ধৰণৰ তথ্য নাই বুলি সিএম ভিজিলেন্সৰ অভিযানকাৰী দলক জনাইছিল কাৰণ সেই সম্পৰ্কত তেওঁৰ হাতত কোনো তথ্য নাছিল বা বাগান ক্ৰয় বিক্ৰয় কৰাৰ সময়ত তেওঁ উপস্থিত নাছিল যদিওবা যেহেতু বাগানখনৰ লগত তেওঁ দীৰ্ঘ সময় ধৰি জড়িত হৈ আছে সেই বাগানখনৰ পৰিচালক হিচাপে তেওঁ জড়িত হৈ আছে তেওঁ বহু কথা হয়তো জানে যাৰ পৰিপ্ৰেক্ষিতত সিএম ভিজিলেন্সে তেওঁকো জেৰা চলাইছিল কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ গোচৰ ৰুজু হোৱা নাই হয়তো অচিৰেই বিধায়ক কমলাক্ষ দে পুৰকায়স্থৰ বিৰুদ্ধে সিএম ভিজিলেন্সত গোচৰ ৰুজুহাৰ সম্ভাৱনা আছে।